টেঙাখাট আছুৰ হজ্জন্যত টেঙাখাট এম জি আদৰ্শ চিকিৎসালয়ৰ চিকিৎসক আৰু চিকিৎসা সেৱাৰ লগত জড়িতসকলক সম্বৰ্ধনা জ্ঞাপন। সম্প্ৰতি সমগ্ৰ বিশ্ব আক্ৰান্ত কাল কৰোণাত মানুহ দিশহাৰা হৈছে জীৱন আৰু জীৱিকাৰ তাৰণাত। তেনে সময়তে মানৱ জাতিক উদ্ধাৰৰ বাবে নিজৰ জীৱনকো তুচ্ছ কৰি দিনে নিশাৰ প্ৰথম শাৰীৰ কভিড যোদ্ধা হিচাপে চিকিৎসা সেৱা আগবঢ়াই আহিছে আমাৰ চিকিৎসক, নাৰ্চ তথা চিকিৎসা সেৱাৰ লগত জড়িত অজস্ৰ লোকে। হয়, ভগৱানৰ পাছতেই মানৱদৰোধী এইসকল লোকে বৃহত্তৰ টেঙাখাট অঞ্চলৰ ৰোগীসকলক উদ্ধাৰৰ বাবে দিনে নিশাই আগবঢ়োৱা সেৱাৰ স্বীকৃতিৰ চিনস্বৰূপে সোমবাৰে টেঙাখাট আঞ্চলিক ছাত্ৰ সন্থাৰ এটি সজাতি দল টেঙাখাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত উপস্থিত হৈ চিকিৎসালয়খনত কৰ্তব্যৰত হৈ থকা মহকুমা স্বাস্থ্য আৰু চিকিৎসা বিষয়া ডাক্তৰ কে চি গোহাঁই, অধীক্ষক ডাক্তৰ ফণীন্দ্ৰ নাথ সোণোৱালৰ লগতে অন্যান্য চিকিৎসক আৰু নাৰ্চকে ধৰি প্ৰায় ডেৰ কোটি চিকিৎসা সেৱাৰ সৈতে জড়িত ব্যক্তিক একোখনকৈ খোলাম গামোচা, কিতাপৰ টোপোলা আৰু লিখন সামগ্ৰী প্ৰদান কৰি সম্বৰ্ধনা জ্ঞাপন কৰে। সমগ্ৰ দুলীয়াজান সমষ্টিৰ অন্তৰ্গত টেঙাখাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয় আৰু টেঙাখাট প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ, এই দুয়োটা স্বাস্থ্যকেন্দ্ৰই সমগ্ৰ দুলীয়াজান সমষ্টিৰ অন্তৰ্গত ভাদৈ পাচালিৰ পৰা আৰম্ভ কৰি তেলপানী বনগাঁওলৈকে সমগ্ৰ অঞ্চল আগুৰি এই চিকিৎসালয়ৰ অন্তৰ্গত থকা আশাকৰ্মীৰ পৰা আৰম্ভ কৰি স্বাস্থ্যকৰ্মীসকলে আজি বহুদিন ধৰি এই মহামাৰী কৰোণা মহামাৰীৰ সময়ত তেখেতসকলে যোদ্ধা হিচাপে, একো একোজন যোদ্ধা হিচাপে তেখেতে মানৱ জাতিক জীয়াই ৰাখিবৰ কাৰণে যি অপ্ৰাণ কষ্ট কৰিছে, তাৰ কাৰণে আজি আমি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা, টেঙাখাট আঞ্চলিক ছাত্ৰ সন্থাই আজি সেই চিকিৎসাকৰ্মীসকলক আমি অভিনন্দন জনাইছোঁ, তেখেতসকলক সাহস জনাইছোঁ। তেখেতসকলৰ চিকিৎসাৰ দ্বাৰাই একো একোজন মানৱ জাতি ইয়াৰ পৰা আজি ঘৰলৈ যাবলৈ পাৰিছে। একো একোটা পৰিয়ালৰ মুখত আজি হাঁহি বিৰিঙিছে তেখেতসকলৰ চেষ্টাৰ, তেখেতসকলৰ কষ্টৰ বিনিময়ত। গতিকে তেখেতসকল সকলোকে আমি সদৌ অসম ছাত্ৰ সন্থাৰ পবিত্ৰ মঞ্চৰ পৰা তেখেতসকলক আজি আমি শ্ৰদ্ধা জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। তেখেতসকলৰ ওচৰত আমি সদায় চিৰকৃতজ্ঞ হৈ ৰ'ম আৰু তেখেতসকলৰ সকলোকে আমি আজি এই চিকিৎসালয়ৰ প্ৰাংগণৰ পৰা তেখেতসকলক আজি অভিনন্দন জনাই আজি আমি প্ৰতিগৰাকী আশাকৰ্মী বা প্ৰতিগৰাকী স্বাস্থ্যকৰ্মীক আজি আমি অভিনন্দন জনাব লাগিছিল, যদিও তেখেতসকলক নোপোৱাৰ কাৰণে আজি আমি আহি স্বাস্থ্যকেন্দ্ৰৰ মুৰব্বীসকলক বা চিকিৎসকসকলক আমি অভিনন্দন জনাই আমি ক'ব বিচাৰিছোঁ যে প্ৰতিটো মুহূৰ্তত আমি সহযোগ কৰিম, তেখেতসকলক পুনৰ যোদ্ধা হিচাপে কাম কৰি সমগ্ৰ অঞ্চলটোক ৰক্ষা কৰিবৰ কাৰণে আজি আমি আহ্বান জনাইছোঁ। আজি প্ৰায় আমি চিকিৎসালয়ত আহি কিনে আজি আমি প্ৰায় 35 জন স্বাস্থ্যকৰ্মীক আজি আমি অভিনন্দন জনাইছোঁ আৰু অনাগত দিনত প্ৰতিগৰাকী স্বাস্থ্যকৰ্মীক আমি অভিনন্দন জনাম, তেখেতসকলক সাহস আৰু উৎসাহ প্ৰেৰণ কৰিম। গতিকে আমি তেখেতসকলৰ কাষত থাকি, আমি সদায় তেখেতসকলৰ ওচৰত থাকি আমি কাম কৰি যাবৰ কাৰণে আজি আমি প্ৰতিশ্ৰুতি প্ৰদান কৰিছোঁ আৰু তেখেতসকলে যেতিয়াই প্ৰয়োজন হয় তেতিয়াই যদি আমাৰ পৰা যদি সহযোগ বিচাৰে আমি সহযোগ কৰিবৰ কাৰণে প্ৰস্তুত আছোঁ। এইটো খুব ভাল অনুভৱ আৰু সঁচাকৈ মানিব লাগিব, চিকিৎসকসকলক, চিকিৎসাকৰ্মীসকলক আৰু ইয়াৰ লগত জড়িত সকলোকে মানিব লাগিব, কাৰণ এই মহামাৰীৰ সময়ত তেওঁলোকে মানৱ জাতিটোক ৰক্ষা কৰিবলৈ যিমতে অপ্ৰাণ চেষ্টা কৰি আছে, নিজৰ 24 ঘণ্টাৰ সময় হয়তো কিছুমানে 15-20 দিন ঘৰলৈ নোযোৱাকৈ যি কাম মানৱ জাতিটোৰ হকে তেওঁলোকে কাম কৰিছে, তাৰ বাবে সকলোকে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মানৱ জাতিক যিধৰণে তেওঁলোকে বচাবলৈ অপ্ৰাণ চেষ্টা কৰি আছে সেই প্ৰচেষ্টাক আমি শলাগিছোঁ। আৰু লগে লগে এটা কথাই অনুভৱ হৈছে যে খুব এটা মানে ডাঙৰ কাম এটা তেওঁলোকে কৰিছে মানৱ জাতিটোৰ কাৰণে, তাৰ বাবে সকলো চিকিৎসক আৰু অসমৰ সকলো জেগাৰ সকলো প্ৰান্তৰে চিকিৎসকসকলক, তাৰ বাবে আমি কোভিড কেয়াৰত কাম কৰা চিকিৎসকসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকে আৰু কৰক আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে তেওঁলোকে যাতে অনাগত দিনত আৰু শক্তি লাভ কৰি মানৱ জাতিটোৰ হকে কাম কৰি যাওক, তাৰে কামনা কৰিছোঁ। আজি প্ৰায় টেঙাখাট এই চিকিৎসালয়খনত যিমান মানে ডক্টৰৰ পৰা আৰম্ভ কৰি ডক্টৰ, নাৰ্ছ, চাফাই কৰ্মী সকলোবোৰক প্ৰায় আমি 30 গৰাকীমানক আমি সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ আৰু আমি ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা জনাইছোঁ, কাৰণ মানৱ সেৱাই হৈছে পৰম ধৰ্ম, পৰম সেৱা। গতিকে ডাক্তৰসকলে, চিকিৎসাকৰ্মীসকলে যিটো যেনেকৈ এই কৰোণা মহামাৰীৰ সময়ত তেখেতসকলৰ নিজৰ জীৱনৰ লগত খেলি হ'লেও তেখেতসকলে সেৱা আগবঢ়াইছে, এই সেৱাক আমি সঁচাকৈ অতি প্ৰশংসনীয় আৰু আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ তেখেতসকলক যাতে আৰু সুস্বাস্থ্য দিয়ক আৰু উৎসাহ দিয়ক, উৎসাহ যোগাবৰ কাৰণে আমি আজি এই কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। এই সম্বৰ্ধনা জ্ঞাপনৰ সময়ত টেঙাখাট আছুৰ লগতে জিলা ছাত্ৰ সন্থাৰ কেইবাজনো বিষয়ববীয়া উপস্থিত থাকি অনুষ্ঠানটো সফল কৰি তোলে। খুব উৎসাহজনক আৰু
আমি প্ৰেৰণা পাইছোঁ, আমি আশা কৰিছোঁ, মোৰ লগতে মোৰ যিমান স্বাস্থ্যকৰ্মী আছে সকলো উৎসাহিত হৈছে আৰু তেখেতসকলে আকৌ নতুন উদ্যম আৰু সাহস লৈ পেলাই এই যুদ্ধত অৱতীৰ্ণ হ'ব আৰু তেখেতৰ এই তেখেতৰ আঞ্চলিক ছাত্ৰসন্থাই এই যিটো পদক্ষেপ লৈছে সঁচাকৈ মই খুব কৃতজ্ঞ তেখেতসকলৰ ওচৰত আৰু এইটো আমাৰ কৰ্তব্যৰ ভিতৰতে পৰে, কৰ্তব্যৰ দায়িত্বই হয়, কিন্তু তাৰ মাজতো যিটো এনেকৈ ধৰণে যদি মানুহৰ পৰা স্বীকৃতি পায় নিশ্চয় আমাৰ কৰ্মীসকল আৰু উৎসাহিত হ'ব আৰু নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিব বুলি মই আশা ৰাখিলোঁ আৰু মই তেখেতক আহ্বান জনাইছোঁ। আচুৰি বিষয়ববীয়াসকলে গ্ৰহণ কৰা এনে প্ৰশংসনীয় পদক্ষেপৰ বাবে সচেতন মহলে তেওঁলোকৰ শলাগ লোৱা পৰিলক্ষিত হৈছে। ৰূপম গগৈ আৰু নৱকুমাৰ গগৈৰ ৰিপৰ্ট টেঙাখাত লাইভ।